চন্দ্ৰ অভিযানৰ সফলতাৰ পিছত এতিয়া সমগ্ৰ বিশ্বৰে চকু ভাৰতৰ ওপৰত আৰু ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে যে অচিৰেই মহাকাশ গৱেষণাৰ ক্ষেত্ৰত আন এক যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰা হ'ব আদিত্য-L1 অৰ্থাৎ আদিত্য-L1 যি কৃত্ৰিম উপগ্ৰহ উৎক্ষেপণৰ কাৰণে ইতিমধ্যে হাজু হৈ উঠিছে আৰু সকলো প্ৰস্তুতি সম্পূৰ্ণ কৰি তোলা হৈছে এই আদিত্য-L1 নো কি আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল যে আদিত্য-L1 অৰ্থাৎ সূৰ্য আৰু পৃথিৱীৰ মাজত থাকি সূৰ্য নিৰীক্ষণ কৰিব এই মহাকাশ জানে জানৰ জৰিয়তে নিৰীক্ষণ কৰা হ'ব মই এগৰাকী এই জ্যোতিৰ বিজ্ঞানী মই তেখেতৰ পৰা মই জানিব বিচাৰিম কিশোৰ বৰুৱা আছে মোৰ লগত তেখেতৰ পৰা মই জানিব বিচাৰিম যে চন্দ্ৰযানৰ যি সফলতা সেই সফলতাৰ হৈতো তেজপুৰ বিশ্ববিদ্যালয়ৰ নাম হাঙুৰ খাই আছিল আৰু এতিয়া সূৰ্য প্ৰদক্ষিণ প্ৰদক্ষিণৰ কাৰণে যি আদিত্য-L1 সেই আদিত্য-L1তো এজন তেজপুৰ বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ জড়িত হৈ আছে হয় ধন্যবাদ মই কিশোৰ বৰুৱাই কৈছো তেজপুৰ বিশ্ববিদ্যালয়ৰ পদাৰ্থ বিজ্ঞান বিভাগৰ পৰা যে আদিত্য-L1 হৈছে L1 মানে আসলে लाग्रांज 1 বুলি কয় তাৰমানে সূৰ্য আৰু পৃথিৱীৰ মাজত পাঁচটা আসলে এনেকুৱা পইণ্ট আছে য'ত পৃথিৱী আৰু সূৰ্যৰ গ্ৰেভিটেশনাল ফ'ৰ্চটো মানে নিউট্ৰেল টাইপৰ তাতে যেতিয়া এখন যান পঠোৱা হয় সেইখনে মানে কোনো ইন্ধন নোহাকে তাতে উপঙি থাকিব পাৰে আৰু তাৰ পৰা কাম কৰিব পাৰে অলৰেডি लाग्रांज 2 পইণ্টত এখন আমি জানো জেমছ ৱেব টেলিস্কোপ এটা অলৰেডি বহাইছে নাছাৰ পৰা আৰু এইখন আদিত্য-L1 সেইখন মানে অন্য এটা পইণ্টত বহাব এইটো लाग्रांज পইণ্ট 1ত তাতে থাকি পেলে সূৰ্য নিৰীক্ষণ কৰিব এইখন মহাকাশ জানে আৰু সূৰ্যৰ পৰা উলাই আহাখন ৰশ্মি তাৰ পৰা পদাৰ্থ কণিকা চাৰ্জ পাৰ্টিকল এইবিলাকৰ নিৰীক্ষণ কৰিব কাৰণ সেইবিলাক আহি পৃথিৱীত যেতিয়া আহে তাৰ বায়ুমণ্ডলত প্ৰৱেশ কৰে কিছুমান নকৰে অৱশ্যে তেতিয়া পৃথিৱীত কিছুমান বিজুতি ঘটিব পাৰে বা ঘটে কিছুমান সেইবিলাকৰ নিৰীক্ষণৰ কাৰণে বিশেষকৈ আদিত্য-L1 আৰু সূৰ্যৰ বিষয়ে জানিবলৈ আদিত্য-L1 খন সাজি উলিওৱা হৈছে আৰু এই যানখন সাজি উলিওৱাত আমাৰ ইউনিভাৰ্চিটিৰ আমাৰ ডিপাৰ্টমেণ্টৰ ফিজিক্স ডিপাৰ্টমেণ্টৰ এজন ছিনিয়ৰ ৰিচাৰ্চ ফেল' এতিয়া এটা এমএছইউ ইয়াৰ পৰা কৰিছিল জন্মেজয় সৰকাৰ বুলি তেওঁ জড়িত হৈ আছে উত্তৰপুতভাৱে জড়িত আছে আই এম জন্মেজয় সৰকাৰ ৰিসাৰ্চ স্কলাৰ অফ ডিপাৰ্টমেন্ট অফ ফিজিক্স তেজপুৰ ইউনিভার্সিটি এন্ড আই এম ওয়ার্কিং এজ এ সিনিয়র রিসার্চ ফেলো এট IUCAA Pune ফর দ্য ডেভেলপমেন্ট ইন্টিগ্রেশন টেস্টিং এন্ড ক্যালিব্রেশন অফ দ্য সোলার আল্ট্রাভায়োলেট ইমেজিং টেলিস্কোপ ইনস্ট্রুমেন্ট অন বোর্ড Aditya-L1 Aditya is India's first dedicated space solar observatory which is going to be placed at the Earth-Sun Lagrange 1 point. It's a point between the Sun and the Earth, so that it can observe the Sun continuously 24/7. Presently, I'm working with Professor Durgesh Tripathi and Professor A.N. Ramprakash of IUCAA Pune and Professor Ghazi Ahmed of Department of Physics, Tezpur University. I am a member, and I have been a member of Tezpur University Observatory since 2018, and I work very closely with Dr. Kishore Borua, under whom I have performed my master's project, and my experiences at Tezpur University Observatory and at the Department of Physics has helped me gather experience for development of this instrument called SUPT, the Solar Ultraviolet Imaging Telescope, and we are looking forward to the success of Aditya-L1 mission, which is going to be launched in another couple of weeks on PSLV rocket. Now with the success of Chandrayaan, our fingers are crossed for the success of yet another ISRO mission. মই জনাত আজি কেইদিনমানৰ আগতে এই যানখন ইতিমধ্যে সুন্দৰকৈ সাজি গোটেইখিনি পৰীক্ষা নিৰীক্ষা লেবৰেটৰী পৰীক্ষা নিৰীক্ষাখিনি হৈ গ'ল আৰু সেইখন এতিয়া শ্ৰীহৰিকোটালৈকে লৈ যোৱা হৈছে তাত দিয়া হৈছে তেওঁলোকে এতিয়া ৰকেট উৎক্ষেপণ কেন্দ্ৰত তাতে ঠিক কৰি পেলাই তাৰ পৰা উৎক্ষেপিত কৰিব গতিকে এইখিনি হৈছে আদিত্য-L1ৰ কথা জানিবলগীয়া আৰু বৰ ভাল কথা বহুত কথা আছে ইমিডিয়েটলি এতিয়া ক'ব নোৱাৰোঁ যেহেতু এইখন পঠিওৱা নাই সময় লাগিব গতিকে এইখিনিয়ে কথা ধন্যবাদ নিশ্চিতভাৱে তেজপুৰ বিশ্ববিদ্যালয়ৰ এগৰাকী গৱেষক ছাত্ৰ জড়িত আছে এই আদিত্য-L1 যি ৰকেট উৎক্ষেপণ কৰা হ'ব আৰু এই কৃত্ৰিম উপগ্ৰহ আৰু এই কৃত্ৰিম উপগ্ৰহৰ জৰিয়তে সূৰ্য নিৰীক্ষণ কৰা হ'ব সূৰ্যৰ বিভিন্ন বিষয়ত আলোচনা গৱেষণা কৰা হ'ব হ'ব আৰু ই হ'ব সমগ্ৰ বিশ্বৰ মহাকাশ গৱেষণাৰ ক্ষেত্ৰত আন এক যুগান্তকাৰী পদক্ষেপ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীও ইতিমধ্যে এই বিষয়ে সদৰি কৰিছে আৰু এই আদিত্য-এল1ৰ সৈতে যেহেতু তেজপুৰ বিশ্ববিদ্যালয়ৰ ছাত্ৰ জন্মেজয় সৰকাৰ এগৰাকী গৱেষক ছাত্ৰ তেওঁ জড়িত হৈ আছে তাকে লৈ পুনৰ উৎফুল্লিত হৈ পৰিছে তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰিয়ালবৰ্গ